Good morning friends, welcome back to my channel Ariful Islam. য'ত আমি শিকি আছো ষ্টেপ বাই ষ্টেপ সম্পূৰ্ণ জ্ঞান আমাৰ শ্বেয়াৰ মাৰ্কেটৰ ওপৰত। যদি আপোনালোকে এনেকুৱাকৈ ভৱিষ্যতৰ এনেকুৱা জ্ঞান ল'ব বিচাৰে শ্বেয়াৰ মাৰ্কেটৰ ওপৰত, আপোনালোকে মোৰ চেনেলটো লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু বেল আইকনটো আপোনালোকে প্ৰেছ কৰিব। যেতিয়া মই এনেকুৱা শ্বেয়াৰ মাৰ্কেটৰ ওপৰত নলেজেবল ভিডিঅ' মই লৈ আনো, তো আপোনালোকে এটা সকলোতকৈ আগতে নটিফিকেশ্যনটো আপোনালোকে মোবাইলত পায়। Thank you very much. তো আজি আমি ভিডিঅ'টো ষ্টাৰ্ট কৰিব ওলাইছোঁ ফাণ্ডামেণ্টেল এনালাইচিছ অফ এ ষ্টক, য'ত আমি কিছুমান ফেক্টৰ থাকে, কিছুমান পেৰামিটাৰ থাকে, যিবিলাকৰ ওপৰত আমি বহুত গুৰুত্ব দিব লাগে। তাৰ ওপৰত বেছ কৰি পেলাই আমি আমাৰ ইনভেষ্টমেণ্টবিলাক শ্বেয়াৰ মাৰ্কেটত আমি কৰিব পাৰোঁ। তো যেনেকুৱা আজি মই লৈ আহিছোঁ PE ৰেচিঅ'। হোৱাট ইজ PE ৰেচিঅ'? একচুৱেলি PE ৰেচিঅ'টো কি হয়? PE ৰেচিঅ'ৰ ফুল ফৰ্মটো হৈছে প্ৰাইচ টু আৰ্নিং ৰেচিঅ'। এইটো এটা ইম্পৰ্টেণ্ট ফেক্টৰ হয়। এনেকুৱা আৰু বহুতকেইটা আমাৰ পেৰামিটাৰ্ছ আছে, যেনেকুৱা EPS, ROC, ROE, ডেট, কোম্পানীৰ বেলেঞ্চ শ্বীট, এই সকলোবোৰ ফেক্টৰ পেৰামিটাৰবিলাক আমি চেক কৰি পেলাই আমি আমাৰ ইনভেষ্টমেণ্টবিলাক আমি কৰিব পাৰোঁ। তো যিখিনি হওক আমি ষ্টেপ বাই ষ্টেপ আমি সকলো বুজিবলৈ চেষ্টা কৰিম। তো আজি এই ভিডিঅ'টোত আমি স্পেচিয়েলি চাম আজি প্ৰাইচ টু আৰ্নিং ৰেচিঅ'ৰ ওপৰত। হোৱাট ইজ প্ৰাইচ টু আৰ্নিং ৰেচিঅ'? এইটো এটা ইম্পৰ্টেণ্ট ফেক্টৰ হয়। চ' প্ৰাইচ টু আৰ্নিং ৰেচিঅ' যেতিয়া কোম্পানীৰ মোটামুটি আমাৰ এটা কনচেপ্ট এনেকুৱা যে যদি PE ৰেচিঅ' আমাৰ কম থাকে পাৰ্টিকুলাৰ কোম্পানীৰ, তেতিয়াহ'লে আমাৰ কোম্পানীটো আণ্ডাৰ ভেলুড থাকে আৰু সেই টাইমত আমি আমাৰ ইনভেষ্টমেণ্টটো পাৰ্টিকুলাৰ কোম্পানীটোত আমি কৰিব পাৰোঁ। তেনেকৈ PE ৰেচিঅ'টো যদি হাই থাকে, PE ৰেচিঅ' হাই মানে 26, 27, 28, 30 PE থাকে, তো এইটো অভাৰ ভেলুড কোম্পানী হয়। তো আমি শ্বেয়াৰত ইনভেষ্টমেণ্ট নকৰাই ভাল। কিন্তু এনেকুৱা নহয়, কিছুমান হাই PE ৰেচিঅ'ৰো কোম্পানী আমি পাওঁ য'ত আমি ইনভেষ্টমেণ্টটো কৰিব পাৰোঁ, কিন্তু তাতে আমাৰ আদাৰ পেৰামিটাৰবিলাকত চেক কৰিব লাগিব। তো PE ৰেচিঅ'টো কেনেকৈ ওলায়? তো PE ৰেচিঅ' এটা এক্সাম্পল দিছোঁ। যেতিয়া PE ৰেচিঅ' যেতিয়া কম থাকে, আমি ৰিটাৰ্ণটো কেনেকৈ পাব পাৰোঁ? নিফটিৰ 1999ত নিফটিৰ 1 year PE আছিলে 10, মোটামুটি 10 আছিলে 10। তো সেইটো বছৰত 1999ত আমাৰ নিফটিয়ে ৰিটাৰ্ণ দিছিলে 105%। 2000ত নিফটিৰ PE আছিলে 11, চ' সেইটো সময়ত আমাক ৰিটাৰ্ণ দিছিলে সেইটো ইয়াৰত আমাক ৰিটাৰ্ণ দিছিলে 116। তো তেনেকৈ এক্সাম্পলবিলাক আছে, যেনেকৈ 2008ত নিফটিৰ PE আছিলে 26, তো সেইটো ইয়াৰত আমাক ৰিটাৰ্ণ দিছিলে -54%, এপ্ৰক্সিমেটলি -54% ৰিটাৰ্ণ দিছিলে। তো হাই PE থাকিলে মানে কোম্পানী এটা অভাৰ ভেলুড থাকে। তো হাই PEত আমি ইনভেষ্টমেণ্ট নকৰাই ভাল। হাই PEত আমি ইনভেষ্টমেণ্ট যদিও বা আমি কৰোঁ, তো আমি আদাৰ পেৰামিটাৰবিলাক চেক কৰিব লাগিব। তাৰপিছতহে আমি ইনভেষ্টমেণ্টৰ আমাক কৰিব লাগে নে নাই, আমি ইনভেষ্টমেণ্ট তাৰ ওপৰত বেছ কৰি পেলাই আমি আমাৰ ইনভেষ্টমেণ্টটো আমি কৰিম। তো PEটো আমি কেনেকৈ ওলাওঁ? তো PE ইকুৱেল টু প্ৰাইচ পাৰ শ্বেয়াৰ ডিভাইডেড বাই আৰ্নিং পাৰ শ্বেয়াৰ। PE মানে এটা শ্বেয়াৰৰ মাৰ্কেট ভেলু ডিভাইডেড বাই এই কোম্পানীটোৱে এটা বছৰত কিমান ইনকাম কৰি দিছে, আৰ্নিং পাৰ শ্বেয়াৰ, এটা শ্বেয়াৰৰ এগেইনষ্টত কোম্পানীটোৱে কিমান আৰ্নিং কৰিছে, যাক আমি EPS বুলি কওঁ। EPSৰ বিষয়ে আমি পিছত জানিম। তো PE ৰেচিঅ'টো এনেকৈ ওলায় যে প্ৰাইচ পাৰ শ্বেয়াৰ। ফৰ এক্সাম্পল, এটা কোম্পানীৰ শ্বেয়াৰ প্ৰাইচ বৰ্তমান 100 চলি আছে, ফৰ এক্সাম্পল 100 চলি আছে, আৰু কোম্পানীটোৰ EPS হয় আৰ্নিং পাৰ শ্বেয়াৰ সেইটো বছৰত ফৰ এক্সাম্পল 10। তো কোম্পানীৰ PE কিমান হৈ যাবগৈ? 100 ডিভাইড বাই 10 ইকুৱেল টু 10। কোম্পানীৰ PE 10, চিম্পল। তো ঠিক আছে, তো এনেকৈ আমি PEটো ওলাব পাৰোঁ। তো PE এটা ফেক্টৰ হ'ল। তো সেইকাৰণে মই কৈছোঁ, তো PEটো চাই পেলাই আমি ইনভেষ্টমেণ্ট যেতিয়াই কৰিব যাম, তো আমি কেইটামান ফেক্টৰ চাই ল'ব লাগিব। অকল PE ৰেচিঅ'টো চাই পেলাই আমি ইনভেষ্টমেণ্ট ডাইৰেক্টলি কৰিব নোৱাৰোঁ, কাৰণ চাওক PEৰ ইম্পৰ্টেণ্ট কেইটামান পইণ্ট আছে। যদি PEটো ল' হয়, তো কি হয়? ষ্টকটো আণ্ডাৰ ভেলুড হয়, কোম্পানীটো গ্ৰ'থটো ল' হয় বা গ্ৰ'থ আৰু ফিউচাৰ প্ৰস্পেক্টটো একদম বেয়া থাকে। আৰু যেতিয়া কোম্পানী এটাৰ PE হাই থাকিব, তো ষ্টকটো অভাৰ ভেলুড হ'ব। ষ্টক ইজ অভাৰ ভেলুড, গ্ৰ'থটো হাই থাকিব আৰু গ্ৰেট ফিউচাৰ প্ৰস্পেক্টটো থাকে যেতিয়া কোম্পানী এটাৰ PE হাই হয়। কিন্তু আমি অকল PEৰ ওপৰত ডিপেণ্ড কৰি পেলাই ইনভেষ্টমেণ্ট কৰিলে নহ'ব। আমি PE চাম, পাৰ্টিকুলাৰ কোম্পানী এটাৰ PE চাম, লগতে তাৰ কম্পাৰিজনত পিয়াৰ কোম্পানী যিবিলাক আছে সেইটো ছেক্টৰত, ফৰ এক্সাম্পল টেকন'লজি ছেক্টৰত আদাৰ কোম্পানীবিলাকৰ PEটো আমি চাব লাগিব। ইণ্ডাষ্ট্ৰিয়েল টোটেল এজ এ হ'ল, টোটেল অভাৰঅল ইণ্ডাষ্ট্ৰিটোৰ PE, টেকন'লজি ইণ্ডাষ্ট্ৰিটোৰ PE আমাৰ কিমান চলি আছে, সেইটোৰ ওপৰত কম্পেয়াৰ কৰি পেলাই আমি ইনভেষ্টমেণ্ট কৰিব লাগিব। ফৰ এক্সাম্পল, আমি যদি
ইনফোসিসৰ পি যদি আমি চেক কৰোঁ সে ফৰ এক্সাম্পল ইনফোসিসৰ পি হৈ আছে সে ফৰ এক্সাম্পল ইনফোসিসৰ পি হৈ আছে 15 এতিয়া আমি ইনফোসিসক কম্পেয়াৰ কৰিম TCSৰ লগত টাটা কনসালটেন্সিৰ লগত TCSৰ লগত কম্পেয়াৰ কৰিম আমি উইপ্ৰৰ লগত কম্পেয়াৰ কৰিম আমি যেনেকুৱা হিন্দুস্তান ইউনিলিভাৰ লগত কিন্তু আমি ইনফোসিসৰ পি টু কম্পেয়াৰ নকৰোঁ কাৰণ হিন্দুস্তান ইউনিলিভাৰ FMCG গুচি যায়গে তো আমি পিয়াৰ যিখিনি কোম্পানী আছে টেকনলজি হলে আমি টেকনলজি লগত কম্পেয়াৰ কৰিম FMCG হলে আমি FMCG লগত কম্পেয়াৰ কৰিম টেক্সটাইল হলে টেক্সটাইল লগত কম্পেয়াৰ কৰিম তো এনেকৈ নিজৰ পিয়াৰ কোম্পানীৰ লগত কম্পেয়াৰ কৰিম যে আমাৰ কি হৈছে লগতে এজ এ হল টোটেল ইণ্ডাষ্ট্ৰিটোৰ পাৰ্টিকুলাৰ সেই সেক্টৰৰ ইণ্ডাষ্ট্ৰিটোৰ পি কিমান হৈ আছে তাৰ ওপৰত কম্পেয়াৰ কৰি পেলাই আমি আমাৰ ইনভেষ্টমেণ্টটো আমি কৰিম আমি কৰিব পাৰোঁ তাৰপৰা আমি একচুৱেলি সিলেকশ্যনটো আমি তাৰ পৰা ওলাব পাৰোঁ যে কোম্পানীটোৰ P15 ইণ্ডাষ্ট্ৰি পি হৈ আছে ফৰ এক্সাম্পল 16 তো কোম্পানী ইজ আণ্ডাৰ ভেলুড তো আমি ইনভেষ্টমেণ্টৰ কাৰণে চিন্তা চৰ্চা কৰিব পাৰোঁ কিন্তু আদাৰ পেৰামিটাৰবিলাকো আমি চেক কৰিব লাগিব তো আজি আপোনালোকক মই সেইটোৱে বুজাইছোঁ যে আজি যে পিটো আমি কি হয় পিটো কেনেকৈ ওলাব পাৰোঁ পিটো আমি ওলাব পাৰোঁ দেন নেক্সট আমাৰ আহি গ'ল EPS তো EPSটো আমি কেনেকৈ কেলকুলেশ্যন কৰিম তো EPSত কেলকুলেশ্যনটো একদম ভেৰি চিম্পল EPS মানে হৈছে আৰ্নিং পাৰ শ্বেয়াৰ EPSটো আমি কেনেকৈ কেলকুলেশ্যন কৰিম ফৰ এক্সাম্পল আমাৰ এটা কোম্পানী আছে সে কোম্পানী A এই কোম্পানী এৰ সে ফৰ এক্সাম্পল 100 শ্বেয়াৰ আছে আৰু কোম্পানীটোৰ ইয়াৰলি প্ৰফিট হৈ আছে আপোনাৰ 500 rupees ঠিক আছে তো কোম্পানীৰ এতিয়া EPS হ'ব প্ৰফিট ডিভাইডেড বাই নাম্বাৰ অফ শ্বেয়াৰ্স তো প্ৰফিট কিমান হৈ আছে 500 নাম্বাৰ অফ শ্বেয়াৰ কিমান হৈ আছে 100 তো কোম্পানীটোৰ EPS হ'ব 5 ইটো হৈছে সিম্পল একদম সিম্পল পি আৰু EPS ক্যালকুলেশন কৰিবলৈ একদম সিম্পল হয় আপুনি যদি EPS টো ওলাই লয় তাৰপৰা আমি P টো ওলাই ল'ব পাৰোঁ প্ৰাইস টু আৰ্নিং ৰেশিঅ' টো ওলাই ল'ব পাৰোঁ তো ইটোৱে বেসিক কনসেপ্ট আমি কোম্পানী এটাৰ প্ৰথমতে EPS টো ওলাই ল'ম EPS টো কিমান হৈছে নাম্বাৰ অফ শ্বেয়াৰ্স ডিভাইডেড বাই প্ৰফিট ডিভাইডেড বাই নাম্বাৰ অফ শ্বেয়াৰ্স আমাৰ EPS টো ওলাই গ'ল আৰু EPS ৰ পৰা আমি P টো ওলাই ল'ম প্ৰাইস পাৰ শ্বেয়াৰ এটা শ্বেয়াৰৰ মাৰ্কেট ভ্যালুটো কিমান হৈ আছে ডিভাইডেড বাই EPS আমাৰ কোম্পানীৰ P টো ওলাই যাবগে তো এটা বস্তুটো আপোনালোকে মনত ৰাখক যেতিয়াই আপোনালোকে কোম্পানী এটাত ইনভেষ্টমেন্ট কৰিবলৈ যাব তাৰ মানে P টো প্ৰথমতে চাম অকল P চাই পেলাই আপোনালোকে ইনভেষ্টমেন্ট নকৰিব ঠিক আছে ইনভেষ্টমেন্ট কৰিব আমি যেতিয়া ইনভেষ্টমেন্ট কৰিম আমি P টো ওলাই ল'ম P টো কিমান হৈ আছে নিজে ক্যালকুলেশন কৰিলে ওলাব পাৰে আজিকালি ভেৰাইটিজ ওয়েবসাইট আছে আপুনি NSE ওয়েবসাইটত যাব পাৰে আপুনি টিকাৰটেপ এপছত যাব পাৰে finology.com ভেৰাইটিজ মই কাৰো প্ৰমোট কৰা নাই মই আপোনালোকক হেল্পৰ কাৰণে মই কৈছোঁ যে finology.com আছে এনেকুৱা বহুত ওয়েবসাইট আছে বা tikartep.com tikartep এপছ আছে আপোনালোকে তাৰ পৰাও আপোনালোকে চাই ল'ব পাৰে এইটো এটা প্ৰমোশনাল ভিডিঅ' নহয় নলেজৰ কাৰণে মই আপোনালোকক কৈছোঁ যেহেতু আপোনালোকে হয়তো নাজানিব পাৰে যে ক'ৰ পৰা আমি কম্পাৰিজন বিলাক আমি পাম গোটেই ৰেশিঅ' বিলাক তাৰ পৰা আমি গোটেই ডিটেইলছখিনি ওলাই ল'ব পাৰোঁ তো P টো আমি চাম P টো ওলাই লোৱাৰ পিছত যে পাৰ্টিকুলাৰ কোম্পানী আছে ফৰ এক্সাম্পল ৰিলায়েন্সৰ P কিমান হৈ আছে ফৰ এক্সাম্পল ৰিলায়েন্সৰ P আজি ডেটত হৈ আছে 18 তো এতিয়া ৰিলায়েন্স যেহেতু এটা যিটো সেক্টৰ হয় তো সেই সেক্টৰৰ আমি আৰু আদাৰ কি কোম্পানী আছে এই কোম্পানীবিলাকৰ লগত আমি কম্পেয়াৰ কৰি পেলাই আমি P টো হাই হৈ আছে নে P টো লো হৈ আছে আমি ওলাব পাৰোঁ তাৰ পৰা আমি আমাৰ আদাৰ পেৰামিটাৰবিলাক যেনেকুৱা আমি P ওলালোঁ EPS টো ওলালোঁ তাৰপিছত আদাৰ পেৰামিটাৰবিলাক আমি চাব পাৰোঁ চাই পেলাই কোম্পানীৰ ডেট বেলেন্স शीट চেক কৰি পেলাই আমি আমাৰ ইনভেষ্টমেন্টৰ কথা ক'ম থ্যাংক ইউ ঠিক আছে তো আজি আমি গম পালোঁ যে হোৱাট ইজ PE এণ্ড হোৱাট ইজ EPS ঠিক আছে তো নেক্সট ভিডিঅ'ত আমি আৰু বেলেগ যেনে ROC আৰু ROE এনেকুৱা আদাৰ পেৰামিটাৰবিলাক আছে তাৰ ওপৰত আমি আলোচনা কৰিম তো আজিৰ কাৰণে ইমানেই এনেকুৱা জ্ঞান বা এনেকুৱা আপোনালোকৰ নলেজেবল ভিডিঅ' আপোনালোকে পাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক বাটনটো যদি আগৰ দুটা ভিডিঅ' চোৱা নাই এপিসোড 1 এণ্ড এপিসোড 2 য'ত বেসিক নলেজৰ আমাৰ কনসেপ্টখিনি বেসিক নলেজ অফ শেয়াৰ মাৰ্কেটৰ বেসিক নলেজৰ কনসেপ্টখিনি যদি আপোনালোকে ক্লিয়াৰ কৰিব বিচাৰিছে ইয়াৰ আগৰ দুটা ভিডিঅ' চাই ল'ব ভিডিঅ' দুটাৰ লিংক মই আই বাটনত দি দিম নহ'লে ডেছক্ৰিপশ্যনতো থাকিব তো আপোনালোকে কাইণ্ডলি ডেছক্ৰিপশ্যনত বা গৈ পেলাই লিংকত ক্লিক কৰি আপোনালোকে আগৰ ভিডিঅ' দুটা চাই লওক য'ত আপোনাৰ কমপ্লিট ক্লিয়াৰ হৈ যাব যে আমাৰ শেয়াৰ মাৰ্কেটটো কি হয় শেয়াৰ মাৰ্কেট একচুৱেলি শেয়াৰ কি হয় আৰু কোম্পানী এটা শেয়াৰ মাৰ্কেটত কিয় আহে গোটেই ডিটেইলছখিনি আমাৰ দুটা ভিডিঅ' মিলি পেলাই দিয়া আছে আপোনালোকে লিংকত ক্লিক কৰি ভিডিঅ' দুটা চাই ল'ব চ' থ্যাংক ইউ ভেৰি মাছ চাইনিং অফ